নমস্কাৰ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল বিউটিছ গাৰ্ডেনলৈ মই নাৰ্সাৰীৰ পৰা একেজোপা প্লান্ট শ্বপিং কৰিছিলো আপোনালোকক ভিডিঅ'ত দেখুৱাইছোৱে মই আজি একেজোপা প্লান্ট মই ৰিপৰ্ট কৰি দিম তাকে মই আপোনালোকক দেখুৱাব ওলাইছো এইকেইটা নিউ প্লান্টাৰ হয় মোৰ নতুনকে এইকেইটা প্লান্টাৰ কিনি আনিছো 20 रुपीसत 1 piece 20 रुपीस के মই আনিছো 8টা প্লান্টাৰ ইফালে এইকেইটা মোৰ আগৰ প্লান্টাৰ আছিল পুৰণা ক্লে প্লান্টাৰ এইকেইটা খালি হৈ আছে এইকেইটাটো মই আজি ৰিপৰ্ট কৰি দিম এয়া হল ড্ৰেনেজ হল মাৰি দিয়া খলা এইবোৰ ড্ৰেনেজ হলটো মাৰি দিম টাবৰ ভঙা খলা আৰু এয়া হল মোৰ সয়েল মিক্সাৰ মই বনাই লৈছো এয়া সয়েল মিক্সাৰ গাৰ্ডেন সয়েল আছে ইয়াতে কাউডাং আছে ৰিভাৰ সেন্ড ষ্টোন ডাষ্ট আৰু ছাগলীৰ যেটো গোবৰ ওলাই হেতু কণীৰ বাকলি চাহপাত হালধি গুড়ি ফাঞ্জিসাইড পাউডাৰ হিচাপে মই হালধি গুড়ি ইউজ কৰিছো এই গুটেইখিনি মই মিক্সাৰ বনাই লৈছো ইয়াতে এতিয়া মই একেজোপা প্লান্ট ৰিপৰ্ট কৰি দিম এইকেইটা প্লান্টাৰত লগতে এই পুৰণি এইকেইটা প্লান্টাৰত তেনেহলে আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকক মই ৰিপৰ্ট কৰি দিওঁ এয়া মোৰ ৰিপৰ্ট কৰা হৈ গল মই টাবত দি দিলো এজোপা ডাইনথাছ এজোপা ৰেড কালাৰ কিচেন্থিমাম গোটেই ফুলি গৈছে এয়া ড্ৰেগন ফ্ৰুট এজোপা ক্ৰটন এটো আগৰ পুৰণা প্লান্টাৰ আছিল হেতুতে ৰিপৰ্ট কৰিলো আৰু এইজোপা ফাৰ্ন হয় এটো প্লান্টাৰ ফাটি গৈছিলে মোৰ এয়া ভাঙি গৈছিলে মই সিমেন্ট লগাই দিছো এয়া সিমেন্টে জয়েন কৰি দিছো লগতে এয়া কলিয়াস এই তিনিজোপা কলিয়াস হয় ইফালে নয়নতৰা ভিংকা বুলিও কয় এটো এটা কালাৰ ইফালে এজোপা ৰোজ হয় এটো মই ৰিপৰ্ট কৰি দিলো এটো আগৰ পুৰণা প্লান্টাৰ আছিলে তেনেহলে মোৰ ৰিপৰ্ট ভিডিঅ' এখিনি আছিলে এইকেইটা প্লান্টাৰ নিউ হয় তেনেহলে মোৰ ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে লাইক কৰিব শেয়াৰ কৰিব কমেন্ট কৰিব আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে আপোনালোকে সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি দিব থ্যাংক ইউ